ইচ্ছা ইচ্ছা জায়গা ফিউল নাই এতিয়া গৈ কিনে ফিউলটো সোমাব লাগিব আৰু তাত কেতিয়া মৰাইব এইচা ড্রাইভ হলো কাওয়াসাকি শোরুম বুজুলটে আহি আছে আৰু মোৰো সুপার বাইক গাইজ ওয়েলকাম ব্যাক টু আনাদার ব্লগ আকো আজি বহুত কিদিন হৈছে ব্লগ শুট কৰি আছো কেনে বা কম মই হিকো আন্ডাসে পোৱা নাই টাইম হৈছে 350 হেন বহুত কাম আছে মোৰ ইখন বাইকখনটো 1 ইয়াৰ পাৰে হৈ গল মই ভাবিছো যে নিউ আপগ্ৰেড কৰিব আৰু তো এন আপোনালোকে থাম্বনেইল চাই গমে পাইছে যে এটা নিউ সারপ্রাইজ আছে তো সেই সারপ্রাইজৰ কাৰণে মই এতিয়া গৈ আছো শোৰুমত যে মই হুলাই যাওঁ আৰু এন ফুল ৰেডি হৈ গলো এন নিউ ফেমিলি মেম্বাৰ আহি আছে বহুত জলদিয়ে চলো এতিয়া মত ব্লগিঙত লগ পাই আছো তো ফাইনালি গাইজ ওলাই আহিলো এতিয়া হাই পালো হাইৱে এন এতিয়া মোৰ বহুতে বেছি টাইম কম হৈ গৈছে আৰু আপোনালোকে বেয়া নাপাব যিটো নেকি মই ফেচ ব্লগিং কৰিছিলোঁ তো সেইটোত আৰু কি হ'ল মোৰ গোটেই বেকগ্ৰাউণ্ডৰ চাউণ্ড আহি আছিলে কাৰণ ঘৰৰ কাম চলি আছিলে তো সেইকাৰণে আৰু বেকগ্ৰাউণ্ডৰ চাউণ্ড আহি আছিলে আৰু সেইটো আৰু আপোনালোকে বেয়া নাপাব কাৰণ মই অহা নাছিলোঁ বুলি ভাবিছিলোঁ তাৰপিছত যেতিয়া মই চেক কৰিলোঁ তাৰপিছতে গম পাইছোঁ যে বেকগ্ৰাউণ্ড চাউণ্ড আহি আছে এনে এতিয়া মোৰ বহুতে বেছি দেৰি হৈ গৈছে বাই ট্ৰাফিক যেতিয়া দেৰি হ'ব নহয় তেতিয়াহে এনেকুৱাবোৰ পাওঁ আৰু যেতিয়া এনেই ফ্ৰী থাকোঁ যেতিয়া লাহে লাহে গৈ থাকোঁ তেতিয়াহ'লে একো নাপাওঁ এইবোৰ ট্ৰাফিক এতিয়া চাওক দেৰি হৈ আছে এনে আৰু এইবোৰ পাই আছোঁ এতিয়া ইফালেকে ওলাই যাওঁ মই নহ'লে সিহঁতক ৰখি থাকিলে নহ'ব অ' ফাই কাৰণ এতিয়া মোৰ ওচৰত আছে অনলি 7 মিনিট তো 7 মিনিটত মই গৈ পাব লাগিব কাৰণ মই বেংকত গৈ আছোঁ অলপ কাম আছে তো সেইটো কামটো ক্লিয়াৰ কৰি লওঁ আৰু তাৰপিছত আৰু আপোনাৰ লগ পাম আৰু 7 মিনিটৰ পিছত তাৰিখ বেংক বন্ধ হ'ব নহ'লে আৰু মই এনেই যাব আৰু বেকাৰ এইখিনি অহা এনেই গুচি যাব আৰু এইফালে ট্ৰাফিক চাওক আপোনালোকে অঁ জুলিকে গৈ পালে হ'ল আৰু নহ'লে আৰু এইফালে মোৰ বহুত প্ৰব্লেম হৈ যাব এ বাইদেউ আৰু 6 মিনিট 1 মিনিট লাগিল আৰু মইতো শুনাই নাই চাউণ্ডটো বা কেনেকুৱা আহি আছে চাউণ্ড গুলিটো শুনা নাই বাছ ইফালৰ পৰা আহিব দিছে আৰু ইফালৰ পৰা গাড়ী আহি আছে কোনফালে যাম মানে সিফালৰ পৰাতো আহিব দিল আৰু ইফালৰ পৰাও আহিব দি আছে এতিয়া যাম কোনফালে আৰুতো যেতিয়া ফ্লাইঅভাৰটো হৈ যাব তাৰপিছত আৰু এইফালে ট্ৰাফিক কমি যাব আৰু যেতিয়ালৈকে ফ্লাইঅভাৰটো নহয় তেতিয়ালৈকে আৰু এইফালে ট্ৰাফিক নকমেই আৰু আৰু 5 মিনিট মইহে গম পাওঁ মোৰ কিমান দেৰি হৈ আছে চাওক না কোনফালে দি আহি আছে ৰাস্তা সিফালে আহিব ইফালে 5 মিনিট আছে আৰু বেছি টাইম নাই তো ওচৰতে আছে 5 মিনিটৰ আগত পাই যাম আৰু কি হয় কিছুমান সময়ত মানে টাইমলৈকে নাথাকে 5 মিনিট আগতে ওলাই যায় 10 মিনিট আগতে ওলাই যায় নহ'লে কেতিয়াবা 5 মিনিট 10 মিনিট লেটো কৰে তো এই চাইডে মই আহি পালোঁ বেংক অফ ইণ্ডিয়া ইয়াতে মোৰ অলপ কাম আছে ইয়াতে কামখিনি ক্লিয়াৰ কৰিলোঁ তাৰপিছত লগ পাইছোঁ আৰু আপোনালোকক তো ইয়াতে যিমানখিনি কাম আছিল তো সেইখিনি গোটেইখিনি ক্লিয়াৰ কৰি ল'লোঁ এনে এতিয়া গৈ থাকোঁ আৰু তো হৈ গ'ল আৰু মোৰ গোটেইখিনি কাম ক্লিয়াৰ এনে এতিয়া ইয়াৰ পৰা ওলাই গৈ থাকোঁ আৰু টাইমত যে আহি পাইছোঁ হ'লেও বাকী জাষ্ট চেয়াৰৰ পৰা উঠিছিল তাৰপিছত মই ক'লোঁ যে দাদা ৰ'ব হয় বুলি তাৰপিছতে আৰু সুধি ল'লোঁ আৰু তাৰপিছতে যিমানখিনি কাম কৰিব লগা আছিল গোটেইখিনি ক্লিয়াৰ কৰি ল'লোঁ এনে এতিয়া মই গৈ আছোঁ কাৱাছাকি শ্ব'ৰুম মই ভাবিছোঁ যে বাইক আপগ্ৰেড কৰোঁ আৰু ট্ৰাফিকো নাই একো নাই পাৰ হৈ যাওঁ আৰু সিফালৰ পৰা আহিব দিছে সিফালৰ পৰা গুচি যাওঁ নাজানো আৰু ইয়াতে ট্ৰাফিক ৰুল কি হৈ আছে এইকেইদিন চাওক বাই মই ক'ত যাম সিফালৰ পৰাতো আহি আছোঁ মই ক'ত যাম বাই এইটো ট্ৰাফিকে জানিব এইটো ট্ৰাফিক পুলিচ জানিব সিফালৰ পৰা আহিব দিয়ে ইফালৰ পৰা আহিব দিয়ে আৰু মই কোৱা আছিলোঁ যে নতুন বাইক আহি আছে বুলি তো এতিয়া শ্ব'ৰুমত যাওঁ শ্ব'ৰুমত কেনেকুৱা কি কৰিব লাগে প্ৰচেছবোৰ সুধিলোঁ তাৰপিছত আৰু সেইফালে আৰু নিউ ৰেজিষ্টাৰ্ড কৰিমেই কৈ আছোঁ আপোনালোক জলদি আৰু এইটো মাহতো ধামাকা হ'ব আপোনালোকে নেক্সট ব্লগবোৰত গম পাই যাব আৰু এইটো মাহতে ধামাকা হ'ব তাৰপিছত আৰু এইফালে তাৰপিছত আৰু এইফালে কি কি কৰিব লাগে প্ৰচেছবোৰ সেইবোৰ সুধি লওঁ আৰু কাৱাছাকি শ্ব'ৰুমত যাওঁ আৰু এইফালে দেৰি হৈ আছে আৰু ইয়াতে ট্ৰাফিক লাগি আছে চাই বহুতে বেছি ট্ৰাফিক আছে আৰু মোৰ এইটো বাইকৰটো চেঞ্চ পকেট গোটেইখিনি বেয়া হৈ গৈছে তো ভাল কৰি ল'ব লাগিব বহুত জলদিয়ে এক কাম কৰোঁ চেণ্টটো ইয়াতে অলপ টানি লওঁ আৰু অঁ এনেকুৱা কৰি দি দিয়া
sentai kurulu helop mobil di dior senlop senil clean tun kuru aro karon kyo moi ek bare sense pocket sense kori maro nitar sen clean senlop kuri na thago aro upside down mor ekane sau kabuna lage pura sentai dhoi gise holo majot sentai dhoi holo clear hoi jai to all right guys jo tait kurulu karon bohut sen loose hoi asil mor ene isare tu mor fuel nai pura sai lok apuna lage fuel ok mabo lagibo en aro পিছৰ সকাটো তো মোৰ একেবাৰে বৰবাদ হৈছে হেতু চেঞ্জ কৰিলো বহুত প্ৰবলেমে প্ৰবলেম মানে কিবা এটা ভাবিছো যে নিউ এখন আপগ্ৰেড কৰো ভিয়াক চেঞ্জ কৰি তাৰপিছত আৰু কিবা হল বেয়া পাইছে নেকি পুৰা প্ৰবলেমে প্ৰবলেম দি আছে আৰে ভাই যাবি আৰু ব্লেক হৰ্চ মোৰ এখনৰ তো নাম ব্লেক হৰ্চ হয় যে কেইদিন আছা ভালকৈতো থাক কিয় ইমান অশান্তি থকা অলপ আগতে কৈ আছো সেইখিনি ট্ৰাফিকৰ পৰা ওলাই লওঁ বহুত তাৰপিছত ট্ৰাফিকৰ পৰা ওলাই আহিলোঁ আৰু এইফালেদি ক্ৰছ কৰি লওঁ আৰু কাৰণ কিয় হলৰ আগত গৈ কিনে ক্ৰছ কৰিলে মানে সেইফালে কাৱাছাকি শ্ব'ৰুম দেখা পাম কিন্তু ক্ৰছ কৰিব নোৱাৰিম কাৰণ কিয় এইফালে ক্ৰছিং কৰা একেবাৰে ৰাস্তা নাই তো এইখিনিতে ক্ৰছিং কৰি লওঁ আৰু মোৰ এইখন বাইকৰ নাম হ'ল ব্লেক হৰ্চ আপুনি মাজে মাজে কৈ থাকোঁ সিমানকৈ আৰু নাম লৈ নাথাকোঁ আৰু কিন্তু মোৰ এইখন বাইকৰ নাম আছিল ব্লেক হৰ্চ বুলিকে মই ব্লেক হৰ্চ থৈছিলোঁ এইখন বাইকৰ নাম আৰু ভাই যেইকেইদিন থাকোঁ ভালকৈ থাক আৰু যাবি আৰু কেইদিনমান পিছত তাও দুইটাৰো প্ৰব্লেম দি আছে সেইকাৰণে প্ৰব্লেম দিছে নেকি গম পাইছে যে মোক আপগ্ৰেড কৰিব হয়তো মই এইখন চেল নকৰিব পাৰোঁ আৰু কেনেকুৱা কি প্ৰচেচিং কৰিব লাগিব সেইটোৰ কাৰণে গৈ আছোঁ আৰু সেইটো মতে কৰিম আৰু তো এতিয়া পালোঁ আৰু কাৱাছাকি শ্ব'ৰুম অলপ আগতে সেইফালে বহুতে বেছি ট্ৰাফিক হয় চাওক না আপোনালোকে গোটেই গাড়ীয়ে গাড়ীয়ে আহি আছে আৰু এইচাইডে পূৰা ফিউলটোতো লাগে লাগে গৈ আছে মইতো গাড়ী ওলোৱা নাছিলোঁ মই মঙলৈ গৈছিলোঁ তাৰপিছত গাড়ী ওলোৱা নাছিলোঁ আৰু ভাৰ এইটো চাউণ্ডটো বহুতে বেছি ভাল লাগে মোৰ এই চাইডে আহি পালোঁ কাৱাছাকি শ্ব'ৰুম তো ইয়াতে কেনেকৈ কি প্ৰচেচিং কৰিব লাগিব সুধিলোঁ তাৰপিছত আৰু লৈ গৈ থাকোঁ আৰু এ ফিউ মোমেন্টস লেটাৰ অ' ফাই তো ওলাই যাওঁ আৰু ইয়াৰ পৰা কেনেকুৱা কি কৰিব লাগে চবখিনি সুধি ল'লোঁ এনে এতিয়া ইয়াৰ পৰা ওলাই গৈ থাকোঁ আৰু বহুত জল্দি আহি আছে আৰু মোৰো ছুপাৰ বাইক তো আশা কৰিছোঁ বহুত জল্দিয়ে যাতে আহি পায় আৰু কাৰণ কিয় এইটো মোৰ প্ৰব্লেম নহয় সেইটো শ্ব'ৰুমৰ ফালৰ পৰা কাৰণ আউট অফ ষ্টক তো ষ্টকৰ নাই আৰু তো আহোঁতে লাগি যাব বোলে তিনি চাৰিমাহ লাগিব কৈছে তো এতিয়া চাই লওঁ আৰু মই যে কাৱাছাকিৰে বাইক লওঁ নে বোলে মই বেলেগ বাইক লওঁ আৰু চাওঁ আৰু কিন্তু ল'ম কিন্তু ছুপাৰ বাইকে ল'ম আৰু তো এতিয়া চাই লওঁ আৰু কি বাইক লওঁ কাৰণ ইয়াতে কৈছে যে তিনিমাহ লাগিব বুলি তো তিনিমাহ বহুত বেছি টাইম হৈ যায় তিনিমাহ চাই লওঁ আৰু কাৱাছাকিৰে বাইক লওঁ নে বেলেগৰ লওঁ কাৰণ যদি বেলেগ ছুপাৰ বাইক লওঁ তো বেলেগ ছুপাৰ বাইক ল'লে মানে আৰু চেম একে হ'ব কাৰণ কিয় বেলেগ ছুপাৰ বাইক এতিয়া আমাৰ ইয়াতে যিটো মই পচন্দ কৰোঁ তো সেই পচন্দ কৰা বাইক ছুপাৰ বাইকবোৰ ইয়াতে নাই মানে আৰু যিটো আছে তো কাৱাছাকি শ্ব'ৰুমে আছে আৰু কাৱাছাকি শ্ব'ৰুমৰ আৰু তো এইফালে আৰু কাৱাছাকি শ্ব'ৰুমৰ আৰু এইফালে ষ্টকত নাই তো কৈছে তিনিমাহ লাগিব বুলি কৈ আছোঁ যিটো বাইক ল'ম আৰু ছুপাৰ বাইকে ল'ম আৰু বেলেগ এনেকুৱা স্পৰ্ট বাইক নলওঁ চাওঁ মই চেল কৰোঁ নে নকৰোঁ কাৰণ এইখনো বহুত চাৰ্জ দিছে কিন্তু সেইকেইদিন মই যেতিয়াৰ পৰা আৰু এই ভাই মই পাৰ হৈ লওঁ দে আৰু যেতিয়াৰ পৰা গম পাইছে মই যে এটা আপডেট কৰিব গৈ আছোঁ নিউ বাইক তো তেতিয়াৰ পৰা আৰু এই প্ৰব্লেমে প্ৰব্লেম দি আছে মোক এনেহ'লে প্ৰব্লেম দিয়া নাছিল ইমানকেইদিন প্ৰব্লেমে দিয়া নাছিল তো আজিতো টু ইয়াৰ্ছে হ'ল আৰু মই চলাই আছোঁ এইখনক প্ৰব্লেম দিয়া নাই তো এতিয়া আকৌ কি হৈছে প্ৰব্লেম দিয়া ষ্টাৰ্ট কৰি দিছে আৰু এইখনো ৰাখি থৈ দিম চাগে নিবিকোঁ আৰু আৰু ট্ৰাফিক চাওক না ইচ্ছা ইচ্ছা জেগা বহুতকেইদিনৰ পিছত ওলাইছোঁ আৰু মই এইকেইদিন বাইক কণ্টিনিউ চলাই নাই আৰু বহুত গেপ দি চলাই থাকোঁ আৰু ফিউল নাই এতিয়া গৈ কিনে ফিউলটো সোমাব লাগিব আৰু হেৰিয়াৰ জেগাত কেতিয়া মোৰ আহিব কেতিয়া আহিব সেইটোৱে আশা কৰোঁ আৰু জলদি আহে যাতে